অসমৰ পৰ্যটন ক্ষেত্ৰখনক এক নতুন মাত্ৰা প্ৰদান কৰাৰ বাবেই এক পৰ্যটন প্ৰকল্প স্থাপনৰ পৰিকল্পনা আছে এগৰাকী গ্ৰামীণ মহিলা আৰু তেওঁ অসমীয়া স্থানীয়। এই মহিলাগৰাকীৰ ঘৰ জাৰ্মানীত, কিন্তু বিবাহৰ পাছত তেওঁ হৈছে এগৰাকী অসমীয়া বোৱাৰী। তেওঁ হল জাৰ্মানীৰ এলিগ্ৰেট ফ্লুজ। তেওঁ বৰ্তমান বিয়া হৈছে অসমৰ লাহগৰীদাৰী মিচিং গাঁৱৰ দলজিত পাংগাং নামৰ এজন অসমীয়া যুৱকৰ লগত। আৰু বৰ্তমান শিৱসাগৰ জিলাৰ আমগুৰি নগৰৰ লাহগৰীদাৰী মিচিং গাঁৱত দুয়োজনে পৰিকল্পনা কৰিছে এক ইক' টুৰিজিম প্ৰকল্প স্থাপনৰ। Several projects, one is horse riding, maybe some is an environmental project, and I'm also teaching languages. I'm a German, I have lived in France, I can teach several languages, and I have done this before also in India. দুয়োজনে অশ্বারোহণৰ প্ৰতি প্ৰবল ধাউলি থকা হেতুকে আমগুৰি জাজি নদীৰ পাৰত মনোৰম প্ৰাকৃতিক পৰিৱেশত এক হৰ্চ ৰাইডিং ক্লাব আৰু ইক' টুৰিজিম প্ৰকল্প স্থাপনৰ পৰিকল্পনা কৰিছে। And we are trying out where we can take somebody on a horseback because that's a very different experience. অনুপ্ৰাণিত কৰিছে। বিজয় বৰুৱা, নিউজ লাইভ, তিৱা।